কোনোবা যদি ধনী মানুহৰ ঘৰত অৰুণোদয় সাইনবোৰ্ড লাগি থাকে তাৰ ঘৰততো কোনোবা ছোৱালীও বিয়া নিদিব বোলে দে তই অৰুণোদয় লৈ আছ ইমান ধনী হয় তোৰ ঘৰত কিয় ছোৱালী বিয়া দিম হয়নে নহয় একগৰাকী অৰুণোদয় বেনিফিচিয়াৰীৰ পৰিয়ালত এইবাৰ আমি এটা লগো লগাই দিম অৰুণোদয় পৰিয়াল বুলি সবৰে অৰুণোদয় ফেমিলিৰ ঘৰৰ সন্মুখত এখন সাইনবোৰ্ড থাকিব অৰুণোদয় পৰিয়াল আৰু এই অৰুণোদয় পৰিয়ালসমূহে গছপুলিও ঘৰৰ সন্মুখত ৰূপায়ণ কৰিব লাগিব যে অমৃত বৃক্ষ আৰু অৰুণোদয় পৰিয়াল দেখিলেই যাতে আমি গম পাওঁ যে এইটো অৰুণোদয় পৰিয়াল আৰু ধনী মানুহবিলাকে যোনে ভুলতে অৰুণোদয় লৈছে তেওঁলোকেও যাতে লাজতে অৰুণোদয়টো এৰি দিয়ে সাইনবোৰ্ড লগালেহে অৰুণোদয়টো এৰি দিব হয়নে নহয় তেতিয়া কোনোবা যদি ধনী মানুহৰ ঘৰত অৰুণোদয় সাইনবোৰ্ড লাগি থাকে তাৰ ঘৰততো কোনোবা ছোৱালীও বিয়া নিদিব বোলে দে তই অৰুণোদয় লৈ আছ ইমান ধনী হয় তোৰ ঘৰত কিয় ছোৱালী বিয়া দিম হয়নে নহয় সেইকাৰণে এইবাৰ আমি সকলো অৰুণোদয় পৰিয়ালৰ ঘৰৰ সন্মুখত আমি একোখন সাইনবোৰ্ড লগাম যাতে যোগ্যজনেহে অৰুণোদয় ল'ব পাৰে এই গোটেই কামবিলাক আমি ডিচেম্বৰ মাহৰ ভিতৰত সমাপ্ত কৰিব খুজিছোঁ